7 অক্টোবৰৰ পৰা 7 ফেব্ৰুৱাৰী হামাছ আৰু ইজৰাইল যুদ্ধৰ 5 মাহ সারিমা সম্পূর্ণ করে 5 মাহত ভরি দিলে হামাস আর ইসরায়েলের যুদ্ধ এই যুদ্ধ বিভীষিকার মাজত তছনজ হয়ে পড়েছে গাজা স্ট্রিপ হিংস্র আক্রমণ অব্যাহত রাখিছে ইসরায়েল ডিফেন্স ফোর্সে গাজা স্ট্রিপর উপর হামাসর উপর হামাস নিঃশেষ করার অভিযান ক্রমাত আরও অধিক তীব্রতর করে তুলিছে আইডিএফে এই চারিমহিয়া পাঁচমহিয়া যুদ্ধর সময়সাত গাজা স্ট্রিপত প্রায় 27,000ও অধিক নিরীহয় প্রাণ হেরুয়াইছে 66,000ও অধিক লোক ঘুনিয়া হৈছে আঘাতপ্রাপ্ত হৈছে ইজরায়েলের আক্রমণত গাজা স্ট্রিপত একে সময়তেই এই যে 5 মাহর যুদ্ধ 5 মাহত ভরি দিলে যুদ্ধই এই সময়সাত ইজরায়েল ডিফেন্স ফোর্সর প্রায় 225গৰাকীকৈ সেনায়ু প্রাণ হেরুয়াইছে হামাসর আক্রমণত আক্রমণ প্রত্যাক্রমণ অব্যাহত আছে তেনে সময়তেই ইজরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহুয়ে পুনৰ নিজের স্থিতি স্পষ্ট করেছে যে হামাস নিঃশেষ করেহে যুদ্ধ বন্ধ করা হব হামাস নিঃশেষ নোহা পর্যন্ত যুদ্ধ চলিয়ে থাকিব এনেদরে পুনৰ হুঙ্কার দি পুনৰ আক্রমণ তীব্রতর করে তোলা হয়েছে বিশেষকৈ সম্প্রতি গাজা স্ট্রিপর উত্তর গাজা আর দক্ষিণ গাজাত আক্রমণ ভয়ানক রূপত করে গেছে ইসরায়েল ডিফেন্স ফোর্সে দুয়োপক্ষের মাজত চলি থকা এই ভয়ঙ্কর যুদ্ধর ফলত গাজাত 27,000ও অধিক লোকে প্রাণ হেরুয়াইছে 66,000ও অধিক লোক আহত হয়েছে ইতিমধ্যে জানাইছো ইসরায়েলের 225জন সেনায়ু প্রাণ হেরুয়াইছে ইসরায়েলের আক্রমণত হামাসর যুজারুয়ে প্রাণ হেরুয়াইছে যদিও প্রাণ হেরুয়া সরভাগ লোকেই হয়েছে সাধারণ নাগরিক নিরীহ লোক সেয়েহে এয়া এতিয়াও অতি উদ্বেগজনক বিষয় হিসাবে পরিগণিত হয়েছে আর এনে অদম্য অভিযান আর আক্রমণের মাজতে ইসরায়েলের সেনাই বিচারি উলিয়াইছে সেই বিশেষ স্থান যে স্থানত যা 7 অক্টোবর 2023 বর্ষৰ 7 অক্টোবৰত হামাসে ইসরায়েলের ভূখণ্ডত প্রবেশ করে আক্রমণ চলাইছিল সেই বিশেষ স্থান যে স্থানত হামাসর সন্ত্রাসবাদীসকলক প্রশিক্ষণ প্রদান করা হয়েছিল সেই বিশেষ স্থান যে স্থানৰ পৰাই ইসরায়েলক আক্রমণ করার পরিকল্পনা করা হয়েছিল আৰু সেই বিশেষ স্থান বাছি উলিয়াইছে এতিয়া ইজৰাইলৰ সেনাই গাজা ষ্ট্ৰিপত আৰু এই স্থানতে আছিল হামাছৰ কমাণ্ডাৰ মহম্মদ চিনৱাৰৰ কাৰ্যালয় এই কাৰ্যালয়ক সংযোগ কৰা হৈছিল টানেল নেটৱৰ্কৰ জৰিয়তে এই স্থানতে ৰখা হৈছিল বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ ৰকেট সেইবোৰ ইজৰাইলী সেনাই ইতিমধ্যে জব্দ কৰিছে ইজৰাইলী সেনাই নিজা অফিচিয়েল হেণ্ডেলৰ দ্বাৰা এক্সট এটা ভিডিঅ' ইতিমধ্যে টুইট কৰি সেই কথা ৰাজহুৱা কৰিছিল সেই ভিডিঅ' ৰাজহুৱা কৰিছিল সুৰংগৰ ভিতৰত বিলাসী সা সুবিধাযুক্ত কোঠা বৃহৎ পৰিমাণৰ ৰকেট অস্ত্ৰ ভাণ্ডাৰ দেখিবলৈ পোৱা হৈছিল সেই ভিডিঅ'ত আৰু তাতোকৈ ডাঙৰ কথা যুদ্ধই 5 মাহত ভৰি দিলে আৰু এই সময়ছোৱাত ইজৰাইলে হামাছৰ প্ৰায় 17টাকৈ বেটেলিয়ন ধ্বংস কৰিবলৈ সক্ষম হৈছে উল্লেখযোগ্য যে গাজা ষ্ট্ৰিপত হামাছৰ আছে প্ৰায় 24টাকৈ বেটেলিয়ন ইয়াৰে 17টা বেটেলিয়নে ইতিমধ্যে ধ্বংসপ্ৰাপ্ত হৈছে ইজৰাইলৰ আক্ৰমণত ইজৰাইলৰ সেনাই চলোৱা অভিযানত এই 17টাকৈ বেটেলিয়ন 17টাকৈ ঘাটি উৎখাত কৰিবলৈ সক্ষম হৈছে ইজৰাইলে বাকী আছে এতিয়া 7টা বেটেলিয়ন আৰু সেয়েহে এই 7টা বেটেলিয়নো অতি শীঘ্ৰেই ধ্বংস কৰাৰ পণ লৈছে ইজৰাইলে ইজৰাইলী সেনায়ো সকিয়াই দিছে হামাছক যে হামাছক সম্পূৰ্ণৰূপে উৎখাত কৰা হ'ব হামাছৰ চীন মোকাম নাইকিয়া কৰি দিয়া হ'ব গাজা ষ্ট্ৰিপত আৰু সেই ইজৰাইলী সেনাৰ সুৰতে সুৰ মিলাই ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে যুদ্ধ তেতিয়াহে শেষ হ'ব যেতিয়া হামাছৰ শেষৰজন সদস্যই প্ৰাণ হেৰুৱাব আত্মসমৰ্পণ কৰিবলৈ বাধ্য হ'ব ইফালে গাজা ষ্ট্ৰিপত ইজৰাইলৰ আক্ৰমণত আমি জনাইছো প্ৰায় 27,000ৰ অধিক লোকে প্ৰাণ হেৰুৱাইছে আৰু আনফালে হামাছৰ যি আক্ৰমণ প্ৰত্যাক্ৰমণ সেই হামাছৰ প্ৰত্যাক্ৰমণতো ইজৰাইলৰ 225গৰাকীকৈ সেনাই প্ৰাণ হেৰুৱাইছে এই পৰ্যন্ত যুদ্ধত বিগত দেওবাৰেও এজন 24বছৰীয়া ইজৰাইলী সেনাই প্ৰাণ হেৰুৱাইছে হামাছৰ আক্ৰমণত হামাছৰ সৈতে হোৱা সংঘৰ্ষত নিহত ইজৰাইলী সেনাজনৰ নাম শিমন য়েহুৱাশ্বা আছুলিন এই সেনাজনক হামাছৰ সদস্যই হত্যা কৰা বুলি দাবী কৰা হৈছে ইজৰাইলৰ হৰেল ব্ৰিগেডৰ ইঞ্জিনিয়াৰিং বেটেলিয়নৰ সদস্য আছিল সেনাজন
এনেদৰে আক্ৰমণ প্ৰত্যাক্ৰমণ চলি থকাৰ মাজতে খবৰ আহিছিল যে এমাহ নতুবা দুমাহৰ বাবে যুদ্ধ বিৰতি হ'ব আৰু সেই যুদ্ধ বিৰতিৰ যি খবৰ ওলাইছিল সেই খবৰ ওলোৱাৰ লগে লগে আনকি ৰাজপথলৈ ওলাই আহি গাজা ষ্ট্ৰীপৰ নাগৰিকসকলে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে বন্দীত্বৰ জীৱন পাৰ কৰি তেওঁলোকে মুকলি জীৱন কটাবলৈ সক্ষম হ'ব সেই আশা কৰি ৰাজপথলৈ ওলাই আহি তেওঁলোকে আনন্দ স্ফূৰ্তি কৰা পৰিলক্ষিত হৈছে কিন্তু এই যুদ্ধ বিৰতি যেন কৰবাত এতিয়া থমকি ৰবলগীয়া হৈছে বাৰে বাৰে মধ্যস্থতাকাৰী দেশসমূহে এটাৰ পিছত আনটো প্ৰস্তাৱ আনিছে যুদ্ধ বিৰতিৰ বাবে কিন্তু যুদ্ধ বিৰতিৰ যেন এতিয়া কোনো নামেই লোৱা নাই উভয় পক্ষই বৰং পুনৰ আক্ৰমণাত্মক ৰূপত অভিযান চলাইছে উত্তৰ গাজা আৰু দক্ষিণ গাজাত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ হামাছৰ চৌব্বিছটাকৈ বেটেলিয়ন আছে এই চৌব্বিছটাকৈ বেটেলিয়নৰ সোতৰটা বেটেলিয়নে ধ্বংস কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে এতিয়া লক্ষ্য ইজৰাইলৰ আটাইকেইটা বেটেলিয়ন ধ্বংস কৰি হামাছক সম্পূৰ্ণৰূপে উৎখাত কৰাটোৱেই হৈছে একমাত্ৰ লক্ষ্য আৰু সেইবাবে যুদ্ধ পুনৰ চলাই নিয়াৰ হুংকাৰ প্ৰদান কৰা হৈছে যি যুদ্ধক কেন্দ্ৰ কৰি সমগ্ৰ মধ্যপ্ৰাচ্যতে উত্তেজনা ক্ৰমাৎ তীব্ৰতৰ হোৱা পৰিলক্ষিত হৈছে এফালে হুথিৰ আক্ৰমণ অব্যাহত আছে হুথিক প্ৰত্যুত্তৰ দিছে আমেৰিকাই য়েমেনত থকা হুথিৰ ঘাটিত ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে আমেৰিকাই য'ত কেইবা শতাধিক লোকে প্ৰাণ হেৰুৱাইছে ঠিক তেনেদৰে হিজবুল্লাৰ সকিয়নি অব্যাহত আছে ইজৰাইলৰ ওপৰত সময়ে সময়ে আক্ৰমণ চলাই গৈছে হিজবুল্লাই তাৰ মাজতে ইৰাণ আৰু আমেৰিকাৰ মাজত সংঘাত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ইৰাণৰ সন্ত্ৰাসবাদী সংগঠনে আমেৰিকাৰ ঘাটিত আক্ৰমণ কৰাৰ পিছত সেই সংঘাত সেই উত্তেজনা পুনৰ তীব্ৰ ৰূপত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আমেৰিকাই বাৰে বাৰে ইৰাণক সকিয়াই দিছে যাতে ইজৰাইল হামাছৰ যুদ্ধত ইৰাণে হস্তক্ষেপ নকৰে ঠিক তেনেদৰে আমেৰিকাকো সকিয়াই আহিছে ইৰাণে যাতে আমেৰিকাৰ প্ৰত্যক্ষ হস্তক্ষেপত ইজৰাইলে গাজা ষ্ট্ৰীপত আক্ৰমণ কৰিব নোৱাৰে এনেদৰে অভিযোগ প্ৰতি অভিযোগৰ মাজত সমগ্ৰ মধ্যপ্ৰাচ্যৰে যুদ্ধৰ জুই এতিয়াও জ্বলি থকা পৰিলক্ষিত হৈছে যুদ্ধই পাঁচ মাহত ভৰি দিলে এই পাঁচ মাহত কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰতিটো দিনৰ খবৰ আমি আপোনাক জনাই আহিছোঁ যে নেকি গাজা ষ্ট্ৰীপত কেৱল মৃত্যুৰ কিৰিলি মৃত্যুৰ মিছিল মানৱতাৰ চূড়ান্ত সংকট দুৰ্ভিক্ষৰ কৰাল গ্ৰাসত গাজা ষ্ট্ৰীপৰ সাধাৰণ জনতা এবাৰ যদি তেওঁলোকে ইজিপ্তৰ সীমান্তত আশ্ৰয় গ্ৰহণ কৰিছে আনবাৰ আকৌ প্ৰাণৰ মমতাত তেওঁলোকে পলায়ন কৰিছে দক্ষিণ গাজাৰ পৰা উত্তৰ গাজালৈ উত্তৰ গাজাৰ পৰা দক্ষিণ গাজালৈ মুঠৰ ওপৰত না জল না থল অৱস্থাৰ সৃষ্টি হৈছে সৰ্বসাধাৰণ নাগৰিকৰ আৰু এই নাগৰিকৰ মাজতে হামাছ সন্ত্ৰাসবাদীয়ে আত্মগোপন কৰি থকাৰ তথ্য লাভ কৰি ইজৰাইল ডিফেন্স ফৰ্চে আনকি শৰণাৰ্থী শিবিৰৰ পৰা আৰম্ভ কৰি হাস্পতাল একোৱেই বাদ দিয়া নাই প্ৰতিটো স্থানত চলাই গৈছে ভয়ংকৰ ভয়ংকৰ আক্ৰমণ যাৰ বাবে যুদ্ধ অপৰাধ সংঘটিত কৰাৰ অভিযোগ বাৰে বাৰে আহিছে ইজৰাইলৰ বিৰুদ্ধে বাৰে বাৰে আন্তৰ্জাতিক আদালতত দ্বাৰস্থ হৈছে বহু দেশ ইজৰাইলে যাতে গাজা ষ্ট্ৰীপৰ এই আক্ৰমণ বন্ধ কৰে ৰাষ্ট্ৰসংঘই অহৰহ চেষ্টা চলাই আছে এই যুদ্ধ বন্ধ কৰিবৰ বাবে যুদ্ধবিৰতিত যাতে উভয় পক্ষই সন্মতি প্ৰদান কৰে তাৰ বাবে অহৰহ চেষ্টা চলাই আছে ৰাষ্ট্ৰসংঘই আৰু ৰাষ্ট্ৰসংঘৰ সৰ্বোচ্চ যি আদালত আন্তৰ্জাতিক আদালতত ইতিমধ্যে দক্ষিণ আফ্ৰিকায়ো দ্বাৰস্থ হৈছিল আৰু আনকি আন্তৰ্জাতিক আদালতক কৈছিল আবেদন জনাইছিল যাতে আদালতে নিৰ্দেশ দিয়ে ইজৰাইলক গাজা ষ্ট্ৰীপত আক্ৰমণ বন্ধ কৰিবলৈ সেই মৰ্মে আন্তৰ্জাতিক আদালতে ইজৰাইলক নিৰ্দেশ দিছে যাতে যুদ্ধত ক্ষতিগ্ৰস্ত লোকসকলৰ বাবে ক্ষতিপূৰণৰ ব্যৱস্থা কৰে ইজৰাইলে তেনে সময়তে আকৌ হামাছক সহযোগিতা কৰাৰ বাবে ৰাষ্ট্ৰসংঘৰ একাংশ কৰ্মীয়ে হামাছক সহযোগিতা কৰাৰ অপৰাধত বা অভিযোগত আমেৰিকাকে ধৰি কেইবাখনো দেশে মানৱীয় সাহায্য সামগ্ৰী প্ৰদানতো ইতিমধ্যে কেইবাটাও সংস্থাত যি পুঁজি যোগান ধৰে সেই পুঁজি যোগান স্থগিত ৰখাৰো সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে মুঠৰ ওপৰত বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ফালৰ পৰা এই যুদ্ধৰ উত্তেজনা এনেদৰে তীব্ৰতৰ হোৱা পৰিলক্ষিত হৈছে আৰু কিমান দিনলৈ এই যুদ্ধ চলিব তাৰ কোনো নিশ্চয়তা নাই কাৰণ সাতটা ঘাটি সাতটা বেটেলিয়ন এতিয়াও ইজৰাইলৰ উৎখাত কৰিবলৈ বাকী আছে হামাছৰ এই হামাছৰ সাতটা ঘাটি উৎখাত নকৰা পৰ্যন্ত যুদ্ধ বন্ধ নহয় বুলি পুনৰ স্পষ্ট কৰিলে স্থিতি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে